আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। তুমিয়ে বোধ কৰো ৰেখা, কথাটো টিভিত শুনিলো, বেয়া লাগিল। ভাল মানুহ বুলি ভাবিছিলো। আজি মোৰো খুব বেয়া লাগিছে। এটা মুখা পিন্ধা অসুৰে নিজৰ মুখৰ আঁৰত লুকাবলৈ চেষ্টা কৰিছে। কিন্তু ছাৰ, মোৰ কাণৰ কাষত কোনোবাই কিবা কোৱা যেন লাগে ছাৰ। কোনোবাই নহয় ছাৰ, একদম খাটাং সত্যৱত ছাৰৰ মাত ছাৰ। কি কোৱা শুন। ছাৰে কয় ছাৰ হেনো ইয়াতে আছে, আৰু তেওঁক যোনে মৰিবলৈ বাধ্য কৰালে তেওঁ কাকো সোধাই নেৰে ছাৰ। এইবোৰ ফালতু কথা ভাবি নাথাকিবি, যা। মই তাইৰো মতিগতি একো ধৰিব নোৱাৰা হৈছো। ৰাতি তোমাৰ ল'ৰাক বাহিৰলৈ মাতি নি কি আলোচনা কৰিছিল? ৰাতিপুৱা দেখুৱালে এইটো ভাৱ, ইমান ডাঙৰ হাত দীঘল মানুহ এজনক লগ কৰিবলৈ গৈছে, কিন্তু নিজৰ খুৰাকক লগত নিনি ফাঁকি দি অকলে ওলাই গুচি গৈছে। তাই আচলতে কাৰোৱে সহায় ল'ব খোজা নাই, আৰু আমি বেয়া পাওঁ বুলিয়ে চাগে ইহঁত দুটাকো নিব নোখোজিলে। তেনেহলে ৰাতি দুপৰত তোমাৰ ল'ৰাক বাহিৰলৈ কিয় মাতি নিছিল? কাৰ লগত সি কাজিয়া কৰিব লগা হৈছিল? ৰশ্মি, এওঁ কি গাড়ীতে আছে নেকি? অহ, আহা তুমি। হ'ব, সেই সাপৰ পোৱালিটো কিয় আনিছা? এই ৰবাচোন মনে মনে থাকা, মই পিছত কম। আংকেল, আণ্টি, এয়া ৰশ্মি। নমস্কাৰ। এনেকৈ অকলে অকলে কোঠাৰ ভিতৰত বিছনাখনত দিনৰ দিনটো পৰি থাকিব পাৰি নেকি বাৰু? ইফালে সকলোৱে কয় সদায় ভাল মন এটা লৈ থাকিবা। আহিলি? অঁ। মই কিন্তু এইজনী ইয়ালৈ অহাটো একেবাৰে ভাল পোৱা নাই। ৰ'বচোন খুৰা, মোৰ বোধেৰে তেওঁ নিজৰ ভুল বুজি পাইছে, সেইকাৰণেই তেনেকৈ গুচি আহিছে। আৰু ৰেখাই তেওঁক নিজেই মাতি আনিছে। তেওঁ বাৰু নিজ ইচ্ছাত ইয়ালৈ আহিছেনে? আচ্ছা, তহঁতে তাত গৈ দীপনক লগ পোৱা নাছিলি? সি কি ক'লে? সিয়েতো জট কোটৰ খায়, আৰু এইজনীয়ে তাৰ মূৰটো খুলি খুলি খালে। এতিয়া ইহঁতে শত্ৰুক বৰপীৰা পাৰি বহাবলৈ আনিছে। মোৰ বোধ কৰোঁ দীপন তাত নাছিল, আৰু মই যিমান দূৰ জানো দীপনৰো সিহঁতৰ লগত কিবা কথাত সংঘাত হৈছে। দেৱানন্দ কাকতীয়া নিজৰ জীয়েকক ইয়ালৈ লৈ অহাৰ বাবে একো ব্যৱস্থা হাতত নল'বনে? শুনিছোঁ পলিটিকেলিও তেওঁৰ হাতখন বোলে বৰ দীঘল। যিয়ে নহওক, ৰশ্মি নিজ ইচ্ছাত আহিছে আমি নিজেই দেখিছোঁ। কিন্তু এতিয়া আৰু দেৱানন্দ কাকতিক নতুনকৈ খেল খেলিবলৈ দিয়া নহ'ব। এই ঘটনাটোৱে এটা নতুন মোড় ল'ব, তোমালোকে চাই থাকা। বৌ, তোমাৰ অশান্তিয়ে লাগিছে চাগে ন? নাই, অশান্তি কিয় লাগিব? পানী এগিলাচ দিম নেকি? নালাগে। এইখন ঘৰ আমাৰ একেবাৰে নিজৰ নিচিনা জানা। আগতে আণ্টিহঁত ইয়াত থাকোঁতে মই সদায় এপাক ইয়ালৈ আহোঁৱে। এইটো জানো তোমালোকৰে ঘৰ নহয়? হওঁতে হয়। আচ্ছা বৌ, দীপন দা অহা নাই? নাই। অঁ, অফিচত গৈছে চাগে। হ'ব পাৰে। আণ্টিজনীক যে এনেকৈ দেখি মোৰ মনটো একেবাৰে বেয়া লাগি গৈছে। ইমান মৰম লগা মানুহজনী এতিয়া একেবাৰে বেমাৰী মানুহৰ দৰে হৈ গ'ল। অঁ, মাৰ গাটো বৰ ভাল নহয়। কেনেকৈনো ভাল হ'ব কোৱাচোন? কমখন কষ্ট খাইছেনে তেওঁ? আংকেল ঢুকাল আৰু ৰেখা বাৰু সেয়া হ'ল। আচলতে আণ্টিৰ নিজকে বৰ অকলশৰীয়া যেন লগা হ'ল চাগে। ইমান হাঁহি ধেমালিৰে চলি থকা এখন ঘৰ কেনেকৈ যে চকুৰ আগত শেষ হৈ গ'ল মোৰ ভাবিলেই আচৰিত লাগে।
কোনে যে করেছে নহয় এইবর মুঠতে দুঃখী যিয়ে নহক শাস্তি পাবই লাগিব। আরে আপুনি এতিয়াও ইয়াতে বহি আছে যে? ইয়াত নাথাকি কত থাকিম? কিয়, ঘৰত? কোনখন মোৰ ঘৰ? মোৰ কোনো ঘৰ দুৱাৰ নাই, অঘৰি মই। দিনটো ইয়াতে বহি থাকিম, তথাপি নাযাওঁ ঘৰলে। কিয়, কি হ'লনো আপোনাৰ? হবলে আৰু বাকী আছে নেকি? শেষ, সব শেষ, ধ্বংস হৈ গ'ল সকলো। একো শেষ হৈ যোৱা নাই। চাওক, ৰেখা এতিয়া ঘৰলৈ উভতি আহিছে, যেতিয়া সকলোবোৰ ভাল হৈ যাব, আপুনি চাই থাকক। একোডাল ভাল নহয় অ'। বাৰু তই মোক এটা কথা কচোন। কি কথা? মানুহে কেতিয়াবা সাপৰ পোৱালি পুহিবলৈ অনা দেখিছ? নাই দেখা, কিয় সুধিলে? মই দেখিছো। কি, কিনো কথাবোৰ কৈ আছে আপুনি? আপোনাৰ নিচা বিচি হৈছে, বলক মই আপোনাৰ ঘৰত থৈ আহোঁ। তই মোক ইনচাল কৰিছ হা? মোৰ ষ্ট্ৰেং নাই বুলি ভাবিছ? মই মদ খাব পাৰোঁ, কিন্তু যি কওঁ নহয় বহুত ভাবি চিন্তি কওঁ। জানো আপুনি কি কথা কৈ আছে, মই হ'লে একো ধৰিব পৰা নাই দেই। পাৰিবি, নলেজ লাগিব, নলেজ। ৰেখাই আজি মাকৰ লগত কাক লগত লৈ আনিলে তই দেখা নাই? অ', আপুনি বোৱাৰীৰ কথা কৈছে? চুপ! সেইজনীক মোৰ বোৱাৰী বুলি নকবি, তাই সাপৰ পোৱালী। ৰেখাই তাইক লগত কিয় লৈ আনিছে মই সেইটোহে বুজি পোৱা নাই। আপুনি খং নকৰিবচোন, ৰেখাই তেওঁক নিজেই লৈ আহিছে, যেতিয়া কিবা এটা চিন্তা কৰি আনিছে। তাই বুজি পোৱা নাই, সেইবোৰ সব তাহাঁতৰ চলনা। মোৰ কথা নুশুনে নহয়, পস্তাব। মই ক'লো তেনেকৈ ক'ব নাপায়, নক'ব। এতিয়া আপুনি তেনেকৈ বহি নাথাকিব, ৰেখাই আপোনাক এইটো অৱস্থা দেখিলে খং কৰিব। মই এতিয়া ঘৰলৈ নাযাওঁ, তই যা। সেইজনীক দেখিলে মোৰ মূৰটো গৰম হৈ কিবা অঘটনহে ঘটিব। বাৰু মই গৈ থাকোঁ তেনেহ'লে। আৰু আপুনি তেনেকৈ বেছি দেৰি বহি নাথাকিব। ইহঁতে গাখীৰ খুৱাই সাপৰ পোৱালি পুহিবলৈ আনিছে, গম পাব নহয়। ৰেখাবাৰ সাহসটো কিন্তু মানিব লাগিব দেই, যিটো কৰিম বুলি কয় কৰিবই। কিছুমান পৰিস্থিতিয়ে মানুহক সাহসী হ'বলৈ বাধ্য কৰায়। সেইটো অৱশ্যে হয়, কিন্তু মই এটা কথা এতিয়াও বুজি পোৱা নাই। কি কথা? দীপনদাৰ বৌ গুচি আহিল যে আণ্টিৰ লগত। এৰা, দীপনো অহা নাই, অথচ তাই এনেকৈ। মই বৌ সুধিছিলো নহয় দীপনদাৰ কথা। কি ক'লে? ভালকৈ একো নক'লে। মোৰ এনেকুৱা লাগিল যেন বৌ এইবোৰ কথাৰ পৰা পলাই ফুৰিব বিচাৰিছে। জানো, সেইবোৰ কথা এতিয়া বাদ দে। দেউতাৰে খাবলৈ বিচাৰি হুলস্থুল কৰেহে লাগে। ইমান দেৰি হোৱা নাই দিয়া, ইমান জলদি নিবিচাৰে। তই এটা কাম কৰচোন, এইখিনি কৰি দেউতাৰে কি কৰিছে চাই আহগৈ। বহুত দেৰি হ'ল, একো মাতবোল শুনাই নাই দেখোন। কিবা চিন্তা কৰি কৰি বহি আছে চাগৈ, ৰ'বা মই চাই আহোঁ। নাই, যি হৈ আছে হৈ থাক বুলি মনে মনে বহি থাকিলে নহ'ব, কিবা এটা সোনকালে কৰি পেলাব লাগিব, নহ'লে ঘটনাই কোনফালে মোৰ লয় একো ঠিক নাই। দেউতা, ইমানকৈ কি চিন্তা কৰি আছা? নাই কৰা, একো নাই কৰা। মাৰ ক'লৈ গ'ল? পাকঘৰত। তোমাক কিবা লাগে নেকি? নালাগে, একো নালাগে, তই যা। এইখন ঘৰত এটা ডাঙৰ বিপদ আহি আছে। বিপদ? বিপদ। এই সাপৰ কোনো সৰু বৰ নাই, বুজিছ? তই যিমানেই মৰম কৰি পোহপাল নিদিয় কিয়, সি এদিন খুটিবই। কথাবিলাক অলপ লাহে লাহে কোৱাচোন। এটা কথা মই বুজি নাপালো। কি কথা? ৰেখাৰ বোৱাৰীয়েক আহিল কিন্তু দীপন নাহিল, কথাটো কি? কথাটো অলপ ডাঙৰ যেনে পাইছো। কি কথা? ক'ৰবাত কিবা এটা গণ্ডগোল নিশ্চয় হৈছে। খুড়া,
তুমি আজিও আজির এই দিনটো তোমার এনেকুয়া করবলে বেয়া লগা নাই নে? নাই লগা। কি কি কারণে লাগিব কসুন? এখন ঘরের মানুষে মুখ নিজর বলে ভাবে নে? মূল কিবাটা কথা এখন ঘরের মানুষে গুরুত্ব দিয়ে নে? কি কইছা তুমি এবু? ঠিকই কইছো। হ্যাঁ মই মদ খাইছো, কিন্তু কিয় খাইছো জানো? দুঃখ। দুঃখ? কি দুঃখ হল তোমার এবার? এইখন ঘরত এটা ডাঙর বিপদ আহি আছে। বিপদ? হ্যাঁ বিপদ। এই সাপর কোনো সরুবর নাই বুঝিছ? তুই যিমানেই মরম করে পোহপাল নিদিও কিয়, সি এদিন খুটিবই। কথাবিলাক অল্প লাহে লাহে কোৱাচোন। কিয় লাহে লাহে কম? এই অমুকে হক কথা কবলে কালকে ভয় নকরে বুঝিছ? তুমি কথাবিলাক বুঝা নাই ঘোড়া। মই বুঝিছো, মই বুঝিছো, তয়হে বুঝা নাই। এইবিলাক সব তাঁতর শাল, সেই কারণে তাই তোর লগতে ইয়ালে পঠাই দিছে। নহয় ঘোড়া, তাই কোনেও আমার লগত পঠোৱা নাই। তাই নিজ ইচ্ছাৰে সেইখন ঘর ত্যাগ করে চিরদিনের বাবে ইয়ালে গুছি আহিছে। কি? আর প্রয়োজন হলে বলে তাই নিজের ঘরখনের বিরুদ্ধেও যুঁজিব। আও কথা এনেকুৱাহে হল কেনে? তাই আসলতে নিজের দুঃখটা বুঝি পাইছে, সেই কারণে নিজকে সলনি করে পেলাইছে। আমার এটাই হেনো মাক বৃদ্ধাশ্রমত থব বিচাৰিছিল, তাইহে নিদিলে। ভাল হলে তো ভালেই, কিন্তু কেনেবাকৈ যদি? সেবুর একো নহয়, তুমি চিন্তা নকৰিবা। কিন্তু দীপ কলৈ গল? হি এই লগত নাহিল যে। সি হেনো রশ্মির সত্যি সকলো সম্পর্ক ত্যাগ করে পেলাইছে। বারো সেবুর কথা এটা বাদ দিয়া, বহুত রাতে হল, তুমি ভাত খাই লওয়া, কালিলে পাতিম কথা। উঠা বল। এই মই পারি। বলা বলা। এই পারিম। এটা টেনশনের পর অন্তত মুক্তি পালো দে। কি টেনশনের কথা কইছ? রেখার মাক যেতিয়া তাই উছরলে উভতি আহিল, তাই আর এতিয়া অকলখরিয়া নহয়। হেতু অবশ্য হয়, নিজের মাকক উচর পালে তা আরো অল্প সাহস পাব। কিন্তু এটা কথা মই বুঝি নাপালো। কি কথা? রেখার বয়ারিয়েক আহিল কিন্তু দীপন নাহি, কথাটো কি? কথাটো অল্প ডাঙর জেনে পাইছো। কি কথা? কোরবাত কিবাটা গন্ডগোল নিশ্চয় হইছে, অল্প আগতে মা আর মই এটু কথাই পাতি আছিলো। কথাটো অবশ্য ময়ো নভবা নহয়। ঘরের মানুষে কিবা নতুন প্ল্যান করা নাই তো? মানে? হব, তই এইবোর কথা ইমান মাথা মারিব নালাগে, যা মাক পাকঘরত অল্প সহায় করে দে। কই মই এইমাত্র মাক কাম করে দি থৈ আহিছোহে, সবে খালি মুকে কথা শুনে থাকে। নামাতিবি মুখ কোনেও। তই এবার তাইক অনবরতে কিয় তেনেকে থাক? না থাকিলে উপায় নাই বুঝছ, এইজনী মানে কথা পাতিব পালে আর একোয়ে নালাগে, মস্ত পাগলি। তাই আসলতে এতিয়াও সরু ছোৱালী নিচিনা হয়ে আছে, গাত কথাই লগা নাই। ঘরের এজনীয়ে ছোৱালীটো সকলোৱে বহুত মরম করে যে। বুঝিল। আচ্ছা কি দীপনে আগতেও নিজের ঘরখনের প্রতি কোনো দায়বদ্ধতা দেখুৱা নাছিল? সি ভালকে জানে তার দেউতাকে কি কারণে আর কার কারণে সুইসাইড করব লগা হল। সি ঘরলৈ উভতি আহিবলৈ লাজ পাই থকা নাই তো? হব পারে, কিন্তু তার মিসেজে নিজের ঘর ত্যাগ করে আহিল যেতিয়া, সি আকো আতরি থকার কথা আহিবই না লাগিছিল নে? সিহত দুয়োরে মাজত এইবোৰলৈ কিবা সংঘাত হওয়া নাই তো? কথাটো রেখাক আর মাক সুধিলেহে ভালকে গম পোৱা যাব, কিন্তু সি আলে নাহি বৰ বেয়া কাম কৰি। সেইটো অবশ্যে হয়। আচ্ছা তই মোক এটা কথা কচ, ইমানবোৰ হৈ গল কিন্তু প্ৰীতিয়েও যে এবাৰো খবৰ লবলৈ নাহিল। সেইকাৰণেতো মই ভাবিছোঁ প্ৰীতি আৰু দীপন বহুত বেলেগ। অৱশ্যে প্ৰীতিৰ গাটো বেয়া, তাই কিন্তু যথেষ্ট সলনি হ'ব চেষ্টা কৰিছে যিদিনাখনৰ পৰা তাই মাক হোৱা কথাটো গম পালে। কি ইমান এটা ভাল খবৰ? তই মোক জনোৱা নাই যে। আরে তোক মই জনাইছিলো তো। জনাইছিলি? হব দে, ইমানবোৰ টেনশ্যনৰ মাজত তই চাগে কথাটো পাহৰি গলি। এতিয়া বল, মই ঘৰলৈ সোনকালে যাব লাগিব। বল বল। Thank you.
বৰ কষ্টত আছা নহয়নে? কষ্টত? মই জানো তোমাৰ বৰ কষ্ট হৈছে, কিন্তু কি কৰিম কোৱা। মই যে এতিয়া একোৱেই কৰিব নোৱাৰো। মোক কেনেকৈ অকলে এৰি থৈ কিয় গুচি গ'ল আপুনি? মই কেনেকৈ থাকিম? আমাৰ কি হ'ব এবাৰো নেভাবিলে আপুনি? কিন্তু আপুনিতো ইমান দুৰ্বল মানুহ নাছিল। কেতিয়াও কাৰো ওচৰত মূৰ নোদোৱা মানুহজনে দুৰ্নীতিৰ ওচৰত মূৰ দোৱালে কিয়? মই আচলতে অভিমন্যুৰ দৰে এক চক্ৰব্যূহত সোমাই পৰিছিলোঁ, য'ৰ পৰা ওলোৱাৰ মই ৰাস্তাই বিচাৰি পোৱা নাছিলোঁ। জীৱনত কাৰো ওচৰত মূৰ নোদোৱা মই অৱশেষত দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰৰ ওচৰত মূৰ তল কৰিবলৈ বাধ্য কৰোৱা হ'ল। তোমালোকৰ ভৱিষ্যত জীৱনত মই এক দাগ হৈ ৰ'লোঁ। আপুনি ইমান সাহসী মানুহজন হৈ পৰাজয় মানি ল'লে? এৰা, মই অতদিনে ভাবিছিলোঁ আনৰ দৰে সম্পত্তিৰ পাহাৰ গঢ়িব নোৱাৰিলোঁ মোৰ মূল সম্পদ হ'ব আমাৰ ল'ৰা ছোৱালীকেইটা। কিন্তু ভুল, সেয়া আমাৰ ভুল আছিল। আমাৰ প্ৰকৃত সন্তান একমাত্ৰ ৰেখা। আপুনি মোক আপোনাৰ কাষলৈ লৈ বল। তুমি তেনে কথা মনলৈ নানিবা অনামিকা, তুমি সাহস গোটাব লাগিব। সাহস আৰু কিমান সাহস কৰি মই ভাগৰি গৈছো। মই জানো তোমালোকৰ যথেষ্ট কষ্ট হৈছে, সকলো দেখিও মই চকু মুদি থাকিব লগা হৈছে। কি কৰিম কোৱা, মই যে নিৰুপায়, সঁচাই বৰ দুৰ্বল। ভগৱানে বাৰু আমাক কিয় ইমান কষ্ট দিছে? আমি কি পাপ কৰিছিলোনো? ক'ব নোৱাৰো, হয়তো ভগৱানে আমাৰ পৰীক্ষা লৈছে। আমাৰ সংসাৰখনৰ মাজত যেনিবা তোমালোকৰ পৰিয়ালটো সোমাই দিলোঁ। ল'বাই, পুৰণা অভ্যাস, পাহৰিব নোৱাৰা স্মৃতি। তুমি সকলো কথা জানিও কিয় তেনেকৈ ভাবা? জেমছ আৰু তোমাৰ সম্পৰ্কক লৈ, মানে তুমি যদি বিচাৰা মই। শুনা, তুমি মোৰ কাৰণে বহুত কষ্ট কৰিলা আৰু নালাগে। এতিয়া মোৰ মাও মোৰ কাষলৈ উভতি আহিল যেতিয়া, মই আৰু কালৈকো ভয় নকৰোঁ। মোক মোৰ যুদ্ধখন অকলেই সমাপ্ত কৰিবলৈ দিয়া, তাৰপাছতহে মই বাকীবোৰ কথা চিন্তা কৰিম। কিন্তু সময় জানো কাৰোবাৰ বাবে ৰৈ থাকে। তোমাক পুলিচে কিবা সোধ পোছ কৰাৰ কাৰণে মাতিছে, তুমি যদি একো দুখ কৰা নাই ইমান টেনচন লৈছা কি? মই জানো ৰেখা নামৰ অসভ্য ছোৱালীজনী তোক এইবোৰ কৰিবলৈ বাধ্য কৰাইছে, কিন্তু মনত ৰাখিবি তোৰ ঘৰত এজনী পত্নী আছে। মামা, তুমি প্ৰয়োজনতকৈ বহুত বেছি কৈছা। তই মোক ৰঙা চকু দেখুৱাইছ, ইয়াতকৈ আৰু বেছি বেয়াকৈ ক'বলৈ বাধ্য নকৰিবা। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।